আজি যদি আপোনাক কোনো ছোৱালীয়ে পাত্তা দিয়া নাই, আপোনাৰ গাৰ্লফ্ৰেণ্ডে যদি বেলেগ আপাক লগাব চেষ্টা কৰি আছে, বা আপুনি ভাল পোৱা ছোৱালীজনীয়ে যদি আপোনাক পাত্তা দিবলৈ চেষ্টা কৰা নাই, নাভাবিব এইটো বেয়াৰ কাৰণে হৈছে বুলি, এইটোও ভালৰ কাৰণে হৈ আছে। কিজানি আপোনাৰ জীৱনটো সেই ছোৱালীজনী ধ্বংস কৰিলেহেঁতেন, কিজানি ভগৱানে আপোনাৰ বাবে সেই ছোৱালীজনীতকৈও ভাল কোনোবা ছোৱালী ৰাখি থৈ দিছে।